ৰমেন বৰুৱা ডাঙৰীয়া নিৰুদ্দেশ হোৱা আজি তেইছ দিন হ'ল আৰু পুলিচে অক্লান্ত পৰিশ্ৰম কৰাৰ পিছতো তেখেতৰ সন্ধান উলিয়াব পৰা নাই ব্ৰহ্মপুত্ৰ নদীত যিটো তেওঁৰ ওচৰত যিটো শেষ খোজ আছিল সেই খোজটো পৰ্যন্ত পুলিচে পাব পাৰিছে আমাৰ যিটো ডগ স্কোৱাড থাকে তেওঁলোকেও নদীৰ কাষলৈকে গৈ তাৰ পৰা আৰু আগুৱাব পৰা নাই তেখেত নদীৰ কাষলৈকে যোৱা দেখা বহুকেইজন সাক্ষীও পোৱা গৈছে কিন্তু ঘূৰি অহা সাক্ষী আদি কোনেও আজিলৈকে পোৱা নাই তথাপিতো পুলিচে নিজৰ অনুসন্ধান অব্যাহত ৰাখিছে মই কিবা এটা খবৰ পাম বুলিয়ে মই অহা নাছিলোঁ কিন্তু আজি তেইছ দিন হ'ল ডিপেণ্ডাৰ আৰু বৌসকলক আজি এবাৰ লগ কৰিলোঁ পুলিচে নিজৰ প্ৰচেষ্টা অব্যাহত ৰাখিব আৰু বাকী ভাগ্যত যি আছে সেইখিনি এই ঘৰখনৰ লগত মোৰ বহুতদিনীয়া পুৰণা সম্পৰ্ক নীপ বৰুৱা আৰু নীৰেণ বৰুৱা দুয়োজনৰ লগত মই একেলগে ককাদেউতা নাতি সাতি বোলছবি কৰিছিলোঁ আৰু অনাতাৰ কেন্দ্ৰত কাম কৰি থকাৰ পৰাই নিৰেণ বৰুৱাৰ লগত মোৰ বহুত ব্যক্তিগত সম্পৰ্ক দীপেন বৰুৱাৰ গানৰ মই গানটো গায়ো থাকোঁ দিপেণ্ডাৰ গান এনেই মুহূৰ্ততে আৰু দিপেণ্ডাৰ গান শুনি অত্যন্ত ভাল পাওঁ গিৰিন্দাৰ লগতো যথেষ্ট ভাল আছিলে পৰিয়ালটোৰ লগত সদায় আমাৰ শুভকামনা থাকেই আৰু অসমৰ এটা জাতীয় জীৱনৰ লগত অত্যন্ত নিবিড়ভাৱে জড়িত অসমক সন্মানিত কৰা এখন ঘৰ ঘটনাটো শুনি সকলোৰে মন দুখত আছে সকলোৰে মন সুখত মিয়মান হৈ আছে কিন্তু হাতত কৰিবলগীয়া একো নাই কাৰণে আমিও এক প্ৰকাৰ পথৰ সন্ধান বিচাৰি নোপোৱা এজন মানুহৰ দৰ ধৰণৰ অৱস্থাত থাকিবলগীয়া হৈছে এছ ডি আৰ এফ এন ডি আৰ এফ সকলোৱে চেষ্টা চলাই আছে পুলিচেও সকলোৱে চেষ্টা চলাই আছে কিন্তু তেইছদিন পিছত আৰু ব্ৰহ্মপুত্ৰ নদীৰ পৰা ঘূৰি অহাৰো প্ৰমাণ নাই গতিকে কেতিয়াবা কেতিয়াবা খুব ঋণাত্মকভাৱে ভাবিব মন যায় কিন্তু তাৰ লগত মানুহৰ সদায় মানুহ এটা আশাৰ ওপৰত জীয়াই থকা মানুহ তাৰ পিছ মুহূৰ্ততে মনত এটা আশাহে নহয় কিবা এটা খবৰ পাম তেনেকেই দুৰ্দ্যমান অৱস্থাত সকলো আছে ময়ো আছো পিয়াল আছে মাতি আছে গতিকে গতিকে মই ঘৰটো সংৰক্ষণ কৰিম বুলি ক'ব নোৱাৰোঁ আৰু তেওঁলোকৰ পৰিকল্পনাও থাকিব গতিকে এইটোতো এটা ডাঙৰ মাটি বহু মূল্যৱান মাটি পৰিয়ালটোত ইমান মানুহ আছে তেওঁলোকৰ সন্তান আছে নাতি আছে চৰকাৰৰ পৰা এই বিষয়ে কোৱাটোও ঠিক নহয় কিন্তু পৰিয়ালে কিবা ক'লে তাক চৰকাৰে ৰেচপন্স কৰাটো বেলেগ কথা